Guys, A to Deeplina Bao I say kinto Zauna no sort of a PSO. Sob Dangar Manu. Nervous. Guys, even Metida to him nervous on a slice of Dangar Dangar Manu. Deeplina by Toko Tabu TSA. Matas life put him on Dangar Manu, Matia Ponemo. Deeplab on a modest look. I'm not sure if you're a good person. I'm doing a function dollar by the side of Guap, not dollar. No, I'm a qualcusil. Qualcusil. But beside him, I'm not a mosin bubble. Move my number. I'm not even a video set. Oh, I'm not a game. My mat is a premier medicine. First premier medicine. Book fully with him. I'm going to force you. আপুনি যে নাম সাম পাহৰি যায় নে অজান্তিকত ভাল তোমাৰ তে হলে ওইছে যাব না তে হলে ভাল লাগিল হয় কৈছিলু তা কাম অ মই আজি ফ্রি কেবল লোক ভিডিও কৈছ না লাইক টু মাৰি ভিডিও কমলদা চিনি পাছ ও কি খবৰ হে আইছ কি বাকে আপোনালোক তো ভিডিও কৰি দিলু গম নপাকে ই বেলে বস্তু ইটা ইটা মই লৈছো আমাৰ মানে বহুত ভাবে কম্পিটিশন বুলি লৈ লয় মানে আমি তো বহুত অজান্তিক আজি কিমান দিনৰ পৰা আছে মানে কৈছে অজান্তিক মই সিৰিয়াসলি কৈছো আপুনি বেয়া নাপাব কোনোবা এটা এক্স ৱাই জেড ফাকিং গায়ে কমেন্ট দিছে যে অজান্তিকত কব কাৰো কোনো কাৰ ওপৰত যাব নালাগে আপোনালোকৰ পডকাষ্ট আপোনালোকৰ ষ্টুডিঅ' সবে সবকে উঠাব লাগে মইতো বেলেগ আমি ইটছ এ স্মল ৱৰ্ল্ড ফ্ৰেণ্ড বুলি নকওঁ কাৰণ ইটো বহুত ডাঙৰ ইটো বাচ্চা আছে মোৰ লগত শ্ব' কৰা দিয়া বাচ্চা ৰাতি খবৰ দিয়া নাই হয় না কওক চচমা কিন্তু দে আপোনালোকে কিন্তু বহুত এনেকুৱা মানুহক উঠাইছে আৰু বিশ্রুত সৈকিয়াক ব্ৰেক দিয়া মানুহটো সাকে অসিস আৰু এটো ভুল কথা আসলে কি হয় যা ট্যালেন্ট থাকে হেই লাভ হয় কিন্তু এই দিলে যে ওলাব লগা এই কারণ বিশ্রুত গান শুনি মই নস্টালজি কৰিছো সবে হৈছে মান ধুনিয়া গান আৰু সবে হৈছে এই গানটো অলপ যদি আৰু মানুহৰ মাজত আমি দাঙি ধৰিব পাৰিলো আমাৰে ভাল হেইটো কথা আপুনি নস্টালজি কৈছে মই হৈছো কিন্তু মই কেনে গৈ শুনিছো অজান্তিক সাই শুনিছো হেইটো ইজ দা মেইন এটো এটো রাইজৰ মৰম হয় না আমাৰ মাজত একো কম্পিটিশন নাই কাৰণ কোনো কাৰণত নহয় বয়সতো নহয় বয়সত হ'ব পাৰে নহয় কম্পিটিশন হ'ব পাৰে আপুনি আগবাঢ়ি যাব আপুনি বুঢ়া হ'ল ন এতিয়া বুঢ়া হ'ল কিন্তু চব ইয়ং ইয়ং এক্টিং এনেকুৱা কৰে ইয়ং কেৰেক্টাৰবিলাক যাই থৈ মই সেইদিনা এই ব্লগ এটা লৈ গৈছো নমস্কাৰ এ ভাইটিৰ নাম বিপ্লৱ দে ইউ বৰ ধুনীয়া কণ্টেণ্ট ক্ৰিয়েট কৰি আছে এতিয়া ভাল ভাল কাম কৰি আছে অফকৰ্চ তাক মই জানো বিকজ আমি ইয়াৰ লকডাউন যদিও ফিজিকেলি লগ পোৱা নাই আমি অলৰেডি বহুতবাৰ কথা পাতিছো আ পাতিছা আপুনি লাইভ এটা আহিছে ধৰক ঠিক আছে হৃতিক চুৰিন পুৰা বহুত বগা হেল্ল' দীপলিনা বা কি খবৰ আৰে মোৰ ভাল আপোনাৰ কওক ওই মন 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 আবার হয়েছিল আপনার পার্টি পকেট